হেল্ল' বন্ধুসকল আপোনালোক সকলোৱে ইতিমধ্যে গম পাইছে যে এছ বি আইৰ ফালৰ পৰা যিটো প'ষ্ট আহিছিল জুনিয়ৰ এছ'চিয়েটৰ সেই প'ষ্টটোৰ কাৰণে যিটো এক্সাম হ'ব এক্সামৰ এডমিট কাৰ্ড ইতিমধ্যে আহি গৈছে এডমিট কাৰ্ড কালি যোৱাকালি ৰিলিজ হৈছে ঊনত্ৰিছ তাৰিখে আজি ত্ৰিছ তাৰিখ মই ভিডিঅ'টো বনাই আছোঁ বজাই দিম আৰু কেনেকৈ ডাউনলোড কৰিব লাগে সেইখিনি মই দেখাই দিম তো তাৰ কাৰণে আপোনালোক ফাৰ্ষ্ট এইটো ৱেবছাইটত আহিব লাগিব এইটো ৱেবছাইটত অহাৰ কাৰণে ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যিটো লিংক পাব সেই লিংকটোত ক্লিক কৰিলেই আপোনালোক চিধা এই ৱেবছাইটত আহি পৰিব এইটো ৱেবচাইটত অহাৰ পিছত আপোনালোক ওপৰত দিয়া থ্ৰী ডট যিটো আছে সেইটোত ক্লিক কৰিব আৰু তাতে তলৰ ফালে আহি ডেস্কটপ ছাইট যিটো আছে অ'পেন কৰি ল'ব মোৰ ইয়াত ডেক্সটপ চাইট অলৰেডি অ'পেন আছে চ' ডেস্কটপ চাইজ অ'পেন হোৱাৰ পিছত আপোনালোক ইয়াত চাইডৰ ফালে দেখিবলৈ পাইছে যে লগ ইন ক্ৰেডেনচিয়েল বুলি যিটো বক্স আছে সেই বক্সৰ ভিতৰত ফাৰ্ষ্টত আপোনালোক ইয়াত ইংলিছত ক্লিক কৰিব তাৰপিছত আপোনালোক ইয়াত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নংটো এণ্টাৰ কৰিব ইয়াতে মই মোৰ ৰেজিষ্ট্ৰেশ্যন নংটো এণ্টাৰ কৰিছোঁ ৰেজিষ্ট্ৰেশ্যন নংটো এণ্টাৰ কৰাৰ পিছত আপোনালোক তলৰ ফালে আহি ইয়াতে পাছৱাৰ্ডত ক্লিক কৰিব আৰু আপোনাৰ ইমেইলত বা মোবাইল ফোনত যিটো পাছৱৰ্ড আহিছে সেই পাছৱৰ্ডটো আপোনালোক ইয়াত এণ্টাৰ কৰিব ইয়াত ডেট অফ বাৰ্থৰ অপশ্যন দি আছে কিন্তু ডেট অফ বাৰ্থ মই মোৰ ক্ষেত্ৰত যিটো হয় মই ডেট অফ বাৰ্থ এণ্টাৰ কৰিছিলোঁ কিন্তু ডেট অফ বাৰ্থ কাম কৰা নাই আপোনালোকে ইয়াতে দেখিবলৈ পাইছে মই ৰেজিষ্ট্ৰেশ্যন লং আৰু পাছৱৰ্ড এণ্টাৰ কৰিলোঁ তাৰপিছত আপোনালোক তলৰ ফালে শ্লাইড কৰি আহিব আৰু ইয়াতে যিটো কেপচা দিয়া আছে যেনেকৈ দি আছে তেনেকৈ তলৰ বক্সটোত টাইপ কৰি দিব কেপচাটো এণ্টাৰ কৰাৰ পিছত আপোনালোক তলৰ ফালে লগ ইন যিটো বটন আছে লগ ইন বটনটোত এটা ক্লিক কৰি দিব তো আপোনালোক দেখিবলৈ পাইছে এই এডমিট কাৰ্ডখন আমাৰ ইয়াত আহি পৰিছে এই এডমিট কাৰ্ডখন ওলোৱাৰ পিছত আপোনালোকক ইয়াত ওপৰত দিয়া ক্লিক টু প্ৰিণ্ট যিটো অপশ্যন আছে তাতে ক্লিক কৰিব লাগিব চ' তাতে ক্লিক কৰি দিয়াৰ পিছত আমাৰ সন্মুখত এনেকুৱা ধৰণৰ পেজ অ'পেন হ'ব আৰু এইখিনি পেজ এইখিনিত অহাৰ পিছত আপুনি ইয়াতে যিটো ডাউনলোড পি ডি এফৰ অপশ্যন আছে এই অপশ্যনটোত এটা ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ এই ফাইলটো ক'ত ছেভ কৰিব সেই ল'কেশ্যনটো দেখাব ইয়াতে অহাৰ পিছত আপুনি এইটো ছে'ভ যিটো অপশ্যন আছে এইটোত ক্লিক চেভ হোৱাৰ পিছত আপোনাৰ এডমিট কাৰ্ডখন আপোনাৰ মোবাইল ফোনত ছেভ হৈ যাব ডাউনলোড হৈ যাব তাৰপিছত আপুনি যদি ঘৰত প্ৰিণ্টাৰ্ড আছে তেনেহ'লেতো ঘৰত প্ৰিণ্টাৰৰ সহায়েৰে আপুনি প্ৰিণ্টেই কৰি ল'ব পাৰিব আৰু যদি নাথাকে তেনেহ'লে সেই ডাউনলোড কৰা ফাইলখিনি আপোনাৰ ওচৰত যিকোনো কম্পিউটাৰৰ দোকানত লৈ গৈ প্ৰিণ্ট কৰি ওলাব পাৰিব আৰু সেইকাৰণে আপুনি একজাম হলত লৈ যাব পাৰিব আৰু ইয়াতে এডমিট কাৰ্ডত কিছুমান গুৰুত্বপূৰ্ণ ইনষ্ট্ৰাকশ্যন আছে আৰু বহুতবিলাক ইনষ্ট্ৰাকশ্যন হয় আপোনালোক চাই চাই ল'ব আৰু এই ইনষ্ট্ৰাকশ্যনখন ভালদৰে পৰিব আৰু যদি আপোনালোকক খোজে যে মই ইনষ্ট্ৰাকশ্যনৰ ওপৰত এটা ভিডিঅ' বনাওঁ তেনেহ'লে কমেণ্ট বক্সত জনাব তেনেহ'লে মই ইয়াৰ ওপৰত এটা ভিডিঅ' বনাম নিশ্চয় মই যদি ভিডিঅ' ন বনাওঁ আপোনালোক ভালদৰে ইনষ্ট্ৰাকশ্যনখিনি চাব বহুত বহুতখিনি ইনষ্ট্ৰাকশ্যন আছে ইয়াত ত' আশা কৰোঁ আপোনালোক ভিডিঅ'টো ভাল পাব আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নতুন চেনেল হয়